অংগৰাজ তুমি কৰোহবাত মিত্ৰ দুৰ্যোধনে কৰা অপৰাধৰ বাবে মই তোমাৰ ওচৰত ক্ষমা বিচাৰি আহিছোঁ যদুপতি। অপৰাধ কৰিছে দুৰ্যোধনে আৰু ক্ষমা বিচাৰিছে তেওঁৰ মিত্ৰই। আচৰিত। অধৰ্মী দুৰ্যোধনক ক্ষমা কৰা কেশৱ। দুৰ্যোধন মহামিত্ৰ মোৰ। এয়া কেৱল কৃষ্ণৰ অপমান নহয় অংগৰাজ, ধৰ্মৰাজ যুধিষ্ঠিৰৰ অপমান, সতী পাঞ্চালীৰ অপমান। এয়া সঁচাই যদি ক্ষমা বিচাৰিছা যদুপতি, পাণ্ডৱৰ কাষলৈ যোৱা। লাঞ্ছিতা দ্ৰৌপদীক বিচাৰা। মই কেনেকৈ ক্ষমা কৰিম ৰাধেয়? পাণ্ডৱৰ কথা মোক নালাগে মাধৱ। মই কেৱল তোমাৰ কথাহে জানো। তোমাক কৰা তিৰস্কাৰ মই সহ্য কৰিব নোৱাৰো যদুপতি। সেই কেশৱ, দ্ৰৌপদীৰ কাষলৈ মই যাম কোন সাহে? মহাকালৰ সন্মুখীন হ'ব পাৰোঁ, কিন্তু যজ্ঞখিনিৰ সন্মুখত থিয় হোৱাৰ সাহস পুনৰ মই নোৱাৰো কৰিব। জ্ঞানহীন দুৰাত্মাৰ দৰে দ্ৰৌপদীক মই কৰিলো অপমান। মই জানো ভালদৰে অগ্নিশ্ৰুত যজ্ঞখিনি প্ৰতিব্যতা সতি। তথাপিতো মাৰক ক্ৰোধানলে মস্তিষ্ক মোৰ মতিছন্ন কৰিলে হঠাৎ। প্ৰতিশোধ পূৰণৰ বাবে কোনো ৰাজসভাত সতীৰ সতীত্বক নকৰি সন্মান দ্ৰৌপদী কন্যা যজ্ঞখিনিক অসতী বুলি কৰিলো অপমান। দ্ৰৌপদীৰ প্ৰতি কৰা সেই অপৰাধৰ বাবে মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰো যদুপতি, ক্ষমা কৰিব নোৱাৰো। নিজৰ ভুল অকপতে স্বীকাৰ কৰি অৱশ্যেই তুমি প্ৰায়শ্চিত্ত কৰিছা অংগৰাজ। বাৰু অংগৰাজ, যদুপতি, নিজ মুখে ক'লা তুমি দুৰ্যোধন অধৰ্মী বুলি, তথাপিও অধৰ্মীৰ পক্ষ ললা কিয় তুমি? দৈত্যৰূপী কৃষ্ণক অপমান কৰি অৱশ্যে দুৰ্যোধনে কৰিছে অপৰাধ, কিন্তু ৰাজ্য ধন সম্পদৰ বেলা কৰা নাই দুৰ্যোধনে একো অবিচাৰ। ভুল অংগৰাজ। জগতৰ কল্যাণৰ বাবে 5খন গাঁও মাত্ৰ নিদিলে পাণ্ডৱক। কিদৰে পাব পাৰে দুৰ্যোধনে এই অধিকাৰ? যদুপতি, ৰজাৰ পুত্ৰহে ৰজা হ'ব পাৰে, এইটো জগতৰ নিয়ম। হস্তিনাৰ সিংহাসনৰ ওপৰত মোৰ মৃত্যুৰ অধিকাৰ আছে বা কোনে? বুজিছো, অধিকাৰ তেন্তে জন্মৰ দ্বাৰাহে নিৰ্ণয় হয়, কৰ্মৰ দ্বাৰা নহয়। সেইবাবেই তুমি বাৰে বাৰে বঞ্চিত হ'ব লগা হয় অংগৰাজ। তুমি মোক উপহাস কৰিছে যদুপতি। মই মাত্ৰ তোমাৰ কথাৰ পুনৰাবৃত্তি কৰিছো অংগৰাজ। বাৰু কৰ্ণ, যদুপতি, তুমিতো জগতৰ এজন উত্তম পুৰুষ। তুমি যি ধৰ্ম বুলি ভাবিছা তাক তুমি সদায় ৰক্ষা কৰিছা, কিন্তু মই নুবুজিলো অংগৰাজ, অধৰ্মী দুৰ্যোধনৰ পক্ষ তুমি কিয় ললা? দুৰ্যোধন মহামিত্ৰ মোৰ। ধৰ্ম আৰু অধৰ্মৰ আধাৰত হোৱা নাই আমাৰ দুয়োৰে মিত্ৰতা। একমাত্ৰ অতদিনে বান্ধ খাই আছো দুয়ো আমি স্নেহ বান্ধনত। একমাত্ৰ দুৰ্যোধন যাচিছে সন্মান, সতা পুত্ৰক সাৱতি বুকুত। তুমি তেন্তে তোমাৰ অধিকাৰ পালা কৰ্ণ। অপৰাধী নকৰিবা যদুপতি, মইতো বিচৰা নাই কোনো অধিকাৰ। কৰিছো সংগ্ৰাম মই প্ৰতিষ্ঠা লাভৰ বাবে। শ্ৰেষ্ঠ ধনুৰ্ধৰ ৰূপে প্ৰতিষ্ঠিত হ'ব কৰ্ণ নিজ বাহুবলে। প্ৰতিষ্ঠা লাভৰ আশাত
ধৰ্ম জ্ঞানীক হৈ তুমি অধৰ্মিক ত্যাগ কৰিব পৰা নাই কৰ্ণ এতিয়াও সময় আছে দুৰ্যোধনক ত্যাগ কৰা দুৰ্যোধনক ত্যাগ কৰিম অংগৰাজ্য দান কৰি যিমক সন্মানৰ কৰিলে অধিকাৰী সেই মিত্ৰক ত্যাগ কৰিম বাসুদেৱ দুৰ্যোধন অধৰ্মী কৰ্ণ হ'ব পাৰে সেয়া জগতৰ বাবে মোৰ বাবে দুৰ্যোধন অতিকে মহান সুদামৰ প্ৰিয় সখা গকুলৰ কৃষ্ণৰ সমান মহামিত্ৰ দুৰ্যোধনৰ সুৰক্ষাৰ বাবে শক্তি সহ্য মোৰ কৰিম অৰ্পণ তোমাৰ জন্মৰ ৰহস্য তুমি আজিও নাজানা কৰ্ণ মোৰ জন্ম ৰহস্য জগতে জানে মোক সত পুত্ৰ মই হস্তিনাৰ ৰথৰ সাৰথি অধীৰত ৰাধাৰ তনয় নহয় কৰ্ণ নোহোৱা সুতপুত্ৰ তুমি ক্ষীণ কুলোৎসৱ জন্ম তোমাৰ আদিত্য তেজত এয়া তুমি কি কৈছে যদুপতি বীৰ চূড়ামণি অধীৰত জন্মদাতা নহয় তোমাৰ পালিত পুত্ৰ তুমি অধীৰত ৰাধাৰ কৃষ্ণ কৃষ্ণ পাণ্ডৱক শত্ৰু জ্ঞান কৰাৰ বাবে অশান্ত কৰিছা মোক মিথ্যাচাৰী হৈ উত্তেজিত নকৰিবা মোক জানা তুমি ভালদৰে অভিশপ্ত মই আৰু সেই যন্ত্ৰণাতে কৰ্ণৰ দগ্ধ কৰ্ণৰ হৃদয় আকৌ এক নতুন চলনাৰে কিয় মোক বজ্ৰাঘাত কৰিব বিচাৰিছা দয়াময় নহয় যদি ৰাধাৰ জন্মদাত্ৰী মোৰ তেন্তে কোৱা কৃষ্ণ কাৰ সন্তান মই কোন মোৰ জন্মদাত্ৰী পাণ্ডৱ জননী কুন্তি ৰাজমাতা কুন্তি হয় কৰ্ণ ৰাজমাতা কুন্তি তোমাৰ জন্মদাত্ৰী ভগৱান সূৰ্য নাৰায়ণ তোমাৰ পিতৃ সেইবাবেইতো তুমি জন্ম মুহূৰ্তৰ পৰাই কবচ কুণ্ডলধাৰী নাই অসম্ভৱ কেতিয়াও হ'ব নোৱাৰে পাণ্ডৱৰ মাতৃ কৰ্ণৰ জন্মদাত্ৰী হ'ব নোৱাৰে কেতিয়াও নোৱাৰে যদি বিশ্বাস হোৱা নাই সূৰ্যদেৱক সোধা ৰাধাক সোধা তেতিয়া বুজিবা কৰ্ণ কোন তোমাৰ বকুৰ আপোন শত কৌৰৱ নে পঞ্চ পাণ্ডৱ সুধিম কৃষ্ণ ৰাধামাতাক মই নিশ্চয় সুধিম ৰাধামাতাক মই নিশ্চয় সুধিম মই কৃষ্ণ সত্যক অস্বীকাৰ কৰিব নোৱাৰা কৰ্ণ তুমি ৰাধেও নোহোৱা তুমি কন্তেও এয়াই তোমাৰ সত্য পৰিচয় যোৱা কৰ্ণ ধৰ্মৰ পক্ষ ললে তোমাৰেই জয় বিদুৰ মহাৰাজ পাণ্ডৱৰ লগত কৌৰৱৰ যুদ্ধ অতি সন্নিকট যুদ্ধৰ ফলাফল কি হ'ব হেয়া স্ফটিকৰ দৰে স্পষ্ট মহাৰাজ
কৌরবর বিনাশ আবশ্যম্ভাবী। স্তব্ধ হোৱা বিদুৰ, ভৱিষ্যত দস্তাটো নোহোৱা তুমি। কুৰুকুল ৰক্ষাৰ বাবে এতিয়াও অটুট আছে কৌৰৱ শক্তি। আপুনি নুবুজে মহাৰাজ, ভাতৃঘাতী সমৰৰ বিনাশ বহ্নিত জ্বলি যাব কৌৰৱৰ সকলো গৌৰৱ। হস্তিনা ৰাজন এতিয়াও কৰক উপায়, এটিমাত্ৰ বিনয় কথাত দুৰ্যোধনে পাব ক্ষমাদান। দয়াশীল যুধিষ্ঠিৰ নহয় বুজন। অসম্ভৱ বিদুৰ, অসম্ভৱ। দুৰ্যোধনে নামানে সেই কথা। যুদ্ধ যুদ্ধ অৱশ্যেই হ'ব। কৃষ্ণই কৰি গ'ল মহাযুদ্ধৰ আহ্বান। কৌৰৱে জনাব তাত যোগ্য প্ৰত্যাহ্বান। তুমি নিশ্চিন্তে থাকা বিদুৰ, কৌৰৱৰে হ'ব যুদ্ধ জয়। আচৰিত মহাৰাজ, এতিয়াও তেনে আশা ৰাখিছে মনত? বাসুদেৱ কৃষ্ণৰ সংহাৰ প্ৰত্যক্ষ কৰিও যুদ্ধ জয়ৰ সপোন দেখিছে আপুনি? সপোন নহয় মহামন্ত্ৰী, অৱশ্যেই কৌৰৱৰ হ'ব যুদ্ধ জয়। নিশ্চিন্ত থকা পিতা, বজ্ৰৰ দৰে কঠিন শৰীৰ মোৰ শিলা সম গতাৰ আঘাত। নোৱাৰে সহিব কেৱে সমৰ ক্ষেত্ৰত তাহি তাহি বুলি পলাব সংকট। অহংকাৰী দুৰ্যোধন, এতিয়াও সুবুদ্ধি তোৰ নহল অধম। ভাতৃঘাতী মহাযুদ্ধ আমন্ত্ৰণ কৰি স্বৰ্ণময় হস্তিনা তই নমালি দুৰ্যোগ। মহাৰাজ স্মৰণ কৰক মহাৰাজ। জন্মিলে যেতিয়া এই জ্যেষ্ঠ যুৱৰাজ, প্ৰকৃতিৰ তাণ্ডৱত অন্ধকাৰী হল জগতিক। কণ্ঠস্বৰো আছিল তাৰি চিগাল সদৃশ। তেতিয়াই কৰিছিলো অনুমান, হস্তিনাৰ বাবে সেয়ে আছিল অশুভ ইংগিত। এতিয়াও সময় আছে মহাৰাজ। অশুভ শক্তি লৈ ভূমিষ্ঠ হোৱা এই কুলাংগাৰ পুত্ৰক ত্যাগ কৰক মহাৰাজ। সাৱতি লওক। আৰু মোৰ সহ্য নহয় তোমাৰ সন্মুখতে পিতা দুৰ্যোধনৰ এনে অপমান। কোনে সহি আছে পিতা? হ'ব পাৰে জন্ম মোৰ প্ৰকৃতিৰ তমকাক্ষণত। সেইবাবেই অস্পৃশ্য হলনে দুৰ্যোধন তোমাৰ? আছিল নে জন্মত তাৰ কিবা অধিকাৰ? তুমি মোৰ জন্মদাতা আৰাধ্য দেৱতা। কোৱা পিতা, তোমাৰ বাবেও যদি কুপুত্ৰ হয়, পিতৃৰ সন্মুখতে আত্মঘাতী হয় গুচি যাম পাৰ পাৰলৈ। নাই পুত্ৰ, তুমি তেনে কথা নকবা পুত্ৰ। পিতা, তুমি হস্তিনাৰ ভাবি অধীশ্বৰ, ৰাজাধিৰাজ ধৃতৰাষ্ট্ৰৰ জ্যেষ্ঠ পুত্ৰ। পিতা, তুমি দুৰ্বল নহবা পুত্ৰ। বিদুৰ মহাৰাজ, তুমি জানা ভালদৰে পুত্ৰৰ তিৰস্কাৰ মই কেতিয়াও সহ্য কৰিব নোৱাৰো। তথাপিতো ক্ষমা কৰিব মহাৰাজ, হস্তিনাৰ মহামন্ত্ৰী মই। ৰাজ কাৰেঙৰ সকলোকে মই জানো ভালদৰে। আপুনি স্বীকাৰ নকৰিলেও এয়াই সত্য মহাৰাজ। মই বাৰম্বাৰ কওঁ, দুৰ্যোধন আপোনাৰ কুলাংগাৰ। আপুনি পাহৰি গৈছে মহামন্ত্ৰী। যুৱৰাজ দুৰ্যোধন মহাৰাজ ধৃতৰাষ্ট্ৰৰ জ্যেষ্ঠ পুত্ৰ আৰু হস্তিনাপুৰৰ ভাবি সম্ৰাট। বাৰে বাৰে তই মোক নিন্দিছ মন্দমতী।
ক্ষমাৰ অধিকতাই কৌৰৱৰ অন্নৰে জীৱন সদায় পাণ্ডৱৰ গুণগান কৰিছ সদায় কপটীয়া স্বাৰ্থপৰ দাসীৰ সন্তান আদি সন্তে দুৰ্যোধনে তোকে নকৰে সন্মান ক্ষান্ত হোৱা পুত্ৰ পিতা বিদুৰ হস্তিনাৰে মন্ত্ৰী নহয় ৰজা ধৃতৰাষ্ট্ৰৰ আদৰৰ ভাতৃ তোমাৰ পিতৃব্য অসম্ভৱ পিতা দাসীপুত্ৰ বিদুৰে নোৱাৰে হ'ব পিতৃব্য মোৰ ষড়যন্ত্ৰ কৰি অতীতৰ পৰা দুৰ্যোধন নাকৰে বেহু কৰিছ ৰচনা এটা শব্দ উচ্চাৰণ নকৰিবি মূৰ্খ নাভাবিবি বিদুৰক শক্তিহীন ভাৰ্গৱ বিজয়ী ভীষ্মদেৱৰ শিষ্যময় মোৰো আছে শকতি বাহুত যুৱৰাজ বুলি তোক মই নকৰিম ক্ষমা ভালদৰে জানো আছে মোৰ দুৰ্যোধনৰ হিতাকাংক্ষিত কদাপি নহয় নোহোৱাহেঁতেন মহামন্ত্ৰী তই মহোত্ৰতে পঠালোহেঁতেন যমৰালৈ নালাগে সহায় তোৰ পাণ্ডৱক চিনিবৰ বাবে আঁতৰ হ মহোত্ৰতে মোৰ সন্মুখৰ পৰা দাসীৰ সন্তান তুমি কি কৰিছা ভাগিন বাবা যুদ্ধক্ষেত্ৰত বিদুৰৰ প্ৰয়োজন আছে বিদুৰক ক্ষমা কৰা মহামন্ত্ৰী দুৰ্যোধনক ক্ষমা কৰি দিয়ক দুৰ্যোধন বালক নহয় গান্ধাৰ নন্দন এই পাখণ্ডক মই কেতিয়াও দুৰ্যোধন আজি হন্তে বিদুৰৰ চিৰশত্ৰু তই তোৰ পক্ষলৈ যুদ্ধক্ষেত্ৰত কোনোদিন অস্ত্ৰ নধৰো মই তুমি তেনে কাম কৰিব নোৱাৰা বিদুৰ তুমি হস্তিনাপুৰৰ মন্ত্ৰণাদাতা মহামন্ত্ৰী মোক বুজাবলৈ চেষ্টা নকৰিব মহাৰাজ প্ৰয়োজন যদি হয় মন্ত্ৰিত্ব ত্যাগ কৰিম মই কিন্তু এই দুৰাচাৰী সংগত মোৰ উপস্থিতি কেতিয়াও সম্ভৱ নহয় ৰ'ব মহামন্ত্ৰী ৰ'ব দুৰ্যোধন বাবা বিদুৰ দুৰ্যোধনক ক্ষমা কৰি দিয়া বিদুৰ হস্তিনাপুৰ তোমাৰ জন্মভূমি এই ধৃতৰাষ্ট্ৰৰ তুমি ভাতৃ তুমি কৌৰৱকুল ত্যাগ কৰিব নোৱাৰা বিদুৰ তুমি কৌৰৱকুল ত্যাগ কৰিব নোৱাৰা ময়ো ভাবিছিলো হস্তিনাৰ মংগলৰ বাবে মোৰ সকলো শক্তি উৎসৰ্গা কৰিম কিন্তু দাসী পুত্ৰ মই আজি মোৰ সেই অধিকাৰ পুত্ৰ সম দুৰ্যোধনৰ হাতত নিৰ্মমভাৱে তিৰস্কৃত হলে দাসীৰ সন্তান বিদুৰ মোক ক্ষমা কৰিব মহাৰাজ বিদুৰ এই যুদ্ধ মই পৰিত্যাগ কৰিছো বিদুৰ মই আহিলো মহাৰাজ বিদুৰ মই আহিলো বিদুৰ নাই বিদুৰ মোক এৰি থৈ নাযাবা বিদুৰ মোক এৰি থৈ নাযাবা বিদুৰ Oh
সংসার বন্ধন রহিত কৃষ্ণ দৈপায়ন বেদব্যাসময় মাতৃ সত্যবতীর আদেশ শিৰোধাৰ্য কৰি অম্বিকা অম্বালিকা আৰু দাসীৰ গৰ্ভত পুত্ৰ যজ্ঞময় কৰিলো সমাপন কিন্তু যি বংশ ৰক্ষাৰ বাবে পুত্ৰ যজ্ঞত মই দিলো ঘৃতাহুতি সেই যজ্ঞৰ বহ্নি বিষ অগ্নি হৈ কুৰু বংশকে আজি কৰিছে ধ্বংস পুত্ৰ ধৃতৰাষ্ট্ৰৰ অন্ধ শাসন যুৱৰাজসকলৰ অন্যায় আচৰণৰ বাবে কুৰু পাণ্ডৱৰ মাজত অচিৰেই হ'ব এক ভাতৃঘাতী মহাযুদ্ধৰ আয়োজন মহাবিনাশক সেই মহাযুদ্ধৰ
লেলিহান শিখাই জ্বলি পুৰি ধম্ৰময় কৰিব হত হত কলংকিত অধৰ্মী জীৱ। উদাস মনেৰে বিচৰণ কৰিছে আশ্ৰমৰ পশুধন। মই বুজিছো গোমাতা, ভৱিষ্যত প্ৰত্যক্ষ কৰি বিশাল বিশ্বৰ তুমিও আজি হৈছা বিতত। নিশ্চিন্ত হোৱা মাতা, নিশ্চিন্ত হোৱা। ধেনুৰূপী ধৰিত্ৰীক উদ্ধাৰৰ বাবে নাৰায়ণে নৰৰূপে ললে অৱতাৰ। যোৱা মাতা, নাৰাখিবা অলপো সংশয়। প্ৰকৃতিৰ সেউজী ধৰাত ইচ্ছামতে কৰা বিচৰণ। মই সকলো বুজিছো প্ৰভু, এই সকলোবোৰ তোমাৰেই আয়োজন। ধৰ্ম ৰক্ষাৰ বাবে যুগে যুগে অৱধাৰিত এই মহাবিনাশেইটো সত্য পুৰাতন। হে বিশ্ব নিয়ন্তা, অধৰ্মিক ধৰ্মত মতি দিয়া প্ৰভু, সন্তক ৰক্ষা কৰা। ওম সর্বে ভবন্তু সুখিনা, সর্বে সন্তু নিরাময়, সর্বে ভদ্রাণি পশ্যন্তু, মা কচ্ছিত দুঃখ ভাগ ভবে। ওম শান্তি